এক তাৰিখৰ পৰা মোৰ বুদ্ধ বিহাৰত, মই বনোৱা বুদ্ধ বিহাৰত পাকঘৰটো যোনটো এতিয়া বৰ্তমান বাঁহৰ চাংঘৰ, সেইবোৰ খুটাবোৰ বেয়া হৈ গৈছে কাৰণে এতিয়া পকাৰ খুটা বনাবলৈ মাটি খনাইছোঁ। তাৰপিছতে এই মাটি খানাতে আমাৰ গাঁৱৰ ল'ৰাবিলাকেই সহায় কৰিছে মোক। এই সৰু সৰু ল'ৰাবিলাক চাইহে সৰু, এওঁলোক হাজিৰা কৰিব যায় যোৰহাট, গোলাঘাট, অৰুণাচল, সৰু সৰু ল'ৰা। কিন্তু কিন্তু ইয়াতে তেওঁসকল মোক সহায় কৰিছে মোক মৰম কৰাৰ কাৰণে। আজি খুটি পুতালো পিলাৰ হাফ ৱাল, হাফ মানে খুটিটো পাঁচ ফুট, চাৰে পাঁচ ফুট তললৈকে গৈছে, চাৰে পাঁচ ফুট ওপৰত চাৰে তিন ফুটমান ওখ দিছোঁ। তাৰপিছতে পাইপ লগাই দিছোঁ, হৈ যাব ন। তাৰপিছতে সৰুকৈ এটা লেণ্টাৰ লেখা ঢালি দিম চাইডত, যোনটো কাঠৰ বৰঙা পৰে তেনেকৈ বনাই, নহয় জানো? মই বনাইছোঁ দেই, ইয়াতে কোনোবাই সৰু সৰু ল'ৰাৰ বাহিৰে ইহঁতি খালী মাত্ৰ মোক সহায় কৰিছে, আইডিয়া আছে মোৰ, এতিয়া বনাই আছোঁ, কি হয় নাজানো, হ'ব নহয় জানো, কাৰণ মন পুতি বনাইছোঁতো হৈ যাওক বুলি। এতিয়া আৰু নিশ্চিন্ত, মই মৰি যোৱাৰ পাছতো আকৌ বনাব নালাগে, খুটি নপচে, সেইটোৰ বাবে হেৰি কৰ সকলো অলপ মই ৰখি দিলে হৈ গ'ল, ৰখি যাব তই চাই থৈ আহিবলৈ ঢাল আকৌ। ল'ৰাকেইটা কাম কৰিছে হয় পনীটো কৈ একেবাৰে গাত চিমেণ্ট ভৰি হাতে হানি অৱস্থা নাই। এইবিলাক কি, এইবিলাকো আছে চা, দেখি দি ভৰ্তি ইহঁতক এই খুটাটো ঢালাই ক'ব দিলোঁ, দূৰৰ পৰা চাই দিছোঁ আৰু, এইকেইটা ময়ে ঢালিলোঁ তিনিটা। এইবোৰ চাই দিব লাগে, ভুল হ'লে শুধৰাই দিলে মানে ভাল পায় মানে, আৰু মোৰ কামো ভাল হয়। ঢালাই কৰি দিম, এইবিলাক খুলি আকৌ ঢালাই কৰি দিম, কাঠ কম আছিলে যে সেইকাৰণে চাৰিটা ফুটাই ঢালাই কৰিছোঁ। জোকাই আছে এটা বন্ধু বন্ধু মাকুম কিলাৰ পৰা এটা ল'ৰা আহিছে, ইও বৰ কামিয়া, চাই দিছোঁ খুটিটো চিধা আছে মানে, ভালেই কাম কৰে, মাত্ৰ চাই থাকিব লাগে, এৰি থৈ গ'লে শেষ আৰু চব বৰবাদ, সেইবাবে অলপমান চাই দিছোঁ। চিমেণ্টৰ ধূলি খাই মোৰ একদম পানী লাগি গৈছে, কাঁহি কাঁহি অৱস্থা নাই, মুখৰ ওচৰতে জোকাৰি দিয়া নহয় বস্তাটো, একদম বতাহটো নাকতে সোমাই যায়, ক'ত লাগিছে কোনফালে গৈছে নাচায় আৰু। তেওঁ সহায় কৰি দিছে সেইবাবে ধন্যবাদ। স্কুল যাবলৈ মন নাযায় এইবিলাক,
স্কুল গ'লে একচুৱেলি হাজিৰা কৰা পইচা ধৰা পৰি ধৰা পৰে যে মাকৰ পেকে সেইকাৰণে স্কুল নপঠিয়ায়, হাজিৰা কৰিবলৈ পঠিয়াই দিয়ে। কিবা নহয় কিবা প্ৰব্লেম কৰি ঘৰতে ৰাখি হাজিৰা কৰে। শেষ কৰিলোঁ আৰু আজিৰ বাবে, ইমানেই। কেনা লাগিছে ক'ব দেই। উঠাই বাহিৰ পেলাই ল'লো, উঠাই যা, ঠিক আছে, বাহিৰ পেলাই ল'লো, হ'ব হ'ব, বন্ধ কৰ।